Iya, Akahbani. Bateri Purhisu Borokha Khormai, ETR Pradhan Bateri Khumuhul. Pradhan Menteri Narendra Modi Akahbani Janapriya Anusthan Manki Bateri Aji 10 Bosor Sompurna Kore. Rashtrapati Srimati Draupadi Murmu Rajasthanor Udaipurar Mohanlal Sukhadia Bishwabidyalayor 32 Sankhyak Samabartanot Ongshogrohon Korise. হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি অন্ত পৰিব শনিবাৰে ৰাজ্যখনৰ 90টা বিধানসভা সমষ্টিৰ বাবে ভোট গ্ৰহণ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিও গুটাৰেছে ইজৰাইল আৰু হিজবুল্লাহৰ মাজত সংঘাত অব্যাহত থকাৰ মাজতে ভাৰতে লেবাননত শান্তিৰক্ষী বাহিনী প্ৰেৰণ কৰাৰ বাবে ভাৰতৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে আৰু ISL ফুটবল প্ৰতিযোগিতাত আজি ভুৱনেশ্বৰৰ কলিং ষ্টেডিয়ামত উৰিষ্যা FC কেৰালা ব্লাষ্টাৰ্ছ FCৰ মুখামুখি হ'ব এতিয়া শুনক বিতং বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান মন কী বাতে আজি 10 বছৰ সম্পূৰ্ণ কৰে 2014 চনৰ আজিৰ দিনটোতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি জনসাধাৰণৰ মনৰ ভাৱ ব্যক্ত কৰিছিল এই 10 বছৰৰ যাত্ৰাত প্ৰধানমন্ত্ৰীয়ে সামাজিক সাংস্কৃতিক পৰিৱেশ আৰু আচৰণ আদিৰ বিষয়সমূহৰ ক্ষেত্ৰত দেশৰ জনসাধাৰণৰ মাজত ইতিবাচক প্ৰভাৱ পেলাবলৈ সক্ষম হৈছে দেশৰ জনসাধাৰণ আৰু প্ৰধানমন্ত্ৰীৰ মাজত যোগসূত্ৰ স্থাপনৰ ক্ষেত্ৰত মন কী বাত কাৰ্যসূচী এটা গুৰুত্বপূৰ্ণ মঞ্চ হিচাপে বিবেচিত হৈছে মন কী বাতৰ বিগত মাহৰ খণ্ডত প্ৰধানমন্ত্ৰীয়ে কয় যে এই কাৰ্যসূচীৰ 10 বছৰীয়া যাত্ৰাই মন কী বাতৰ প্ৰতিটো খণ্ডই এটা নতুন অভিলেখ নতুন গাথা সৃষ্টি কৰিবলৈ সক্ষম হয় তেওঁ কয় যে যেতিয়া সমাজৰ বাবে কিছুমান উল্লেখনীয় কাম কৰা হয় তেতিয়া মন কী বাতৰ জৰিয়তে স্বীকৃতি লাভ কৰা হয় প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে মন কী বাতৰ শ্ৰোতাসকলে হৈছে এই কাৰ্যসূচীৰ প্ৰকৃত অনুপ্ৰেৰণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি আৰম্ভ হোৱা নৱৰাত্ৰি উপলক্ষে জনসাধাৰণলৈ শুভেচ্ছা জ্ঞাপন কৰিছে সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীমোদীয়ে কয় যে দুৰ্গতি নাশিনীৰ বন্দনাৰ এনেধৰণৰ পবিত্ৰ উৎসৱে সকলোৰে বাবে বিশেষ তাৎপৰ্য বহন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে কয় যে নৱৰাত্ৰিৰ প্ৰথম দিনটো মা শৈলপুত্ৰীক প্ৰাৰ্থনা জনোৱা হয় তেওঁ দুৰ্গতি নাশিনী সকলোকে শুভাশীষ প্ৰদান কৰিব বুলি আশা প্ৰকাশ কৰাৰ লগতে দেশৰ জনসাধাৰণৰ কল্যাণৰ বাবে তেওঁৰ চৰণত প্ৰাৰ্থনা জনাইছে বুলি অৱগত কৰে কেন্দ্ৰশাসিত অঞ্চল জম্মু কাশ্মীৰত ধৰ্মীয় উৎসাহ উদ্দীপনাৰে নৱৰাত্ৰি পালন কৰা হৈছে আজি পুৱাৰে পৰা জম্মুৰ কাট্ৰাৰ বৈষ্ণদেৱী মন্দিৰত ভক্তসকলে শ্ৰদ্ধা জ্ঞাপন কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে জম্মু কাশ্মীৰৰ ঋষি জিলাৰ ত্ৰিকুটা পাহাৰৰ পবিত্ৰ গুহাত থকা বৈষ্ণদেৱী মন্দিৰত মা দুৰ্গা মহাকালী আৰু সৰস্বতীৰ ৰূপত আৰাধনা কৰা হয় ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে ছাত্ৰ-ছাত্ৰীসকলক জীৱনত তেওঁলোকৰ চৰিত্ৰ হানি হোৱা কাৰ্য নকৰিবলৈ আহ্বান জনাইছে তেওঁ ব্যৱহাৰত আৰু দৈনন্দিন জীৱনত নৈতিক মূল্যসমূহ মানি চলিবলৈ আহ্বান জনাইছে আজি ৰাজস্থানৰ উদয়পুৰৰ মোহনলাল সুখাদিয়া বিশ্ববিদ্যালয়ৰ 32 সংখ্যক সমাৱৰ্তনত অংশগ্ৰহণ কৰিছে দুদিনীয়া ভ্ৰমণসূচীৰে আজি পুৱাৰ ভাগত তেওঁ ৰাজস্থানৰ উদয়পুৰত উপস্থিত হয় কাইলৈ ৰাষ্ট্ৰপতিগৰাকী মাউণ্ট আবুত প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ে আয়োজন কৰা এখন আন্তৰ্জাতিক সন্মিলনত উপস্থিত থাকিব ৰাজস্থান চৰকাৰৰ উদ্যোগত আয়োজিত আদি গৌৰৱ সন্মান সমাৰোহতো ৰাষ্ট্ৰপতিগৰাকীয়ে অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে একবিংশ শতিকাত প্ৰতিটো ক্ষেত্ৰতে ক্ষিপ্ৰ পৰিৱৰ্তন হৈছে বুলি মত প্ৰকাশ কৰে শিক্ষা বিজ্ঞান আৰু প্ৰযুক্তিৰ ক্ষেত্ৰতো এই পৰিৱৰ্তন হৈছে বুলি প্ৰকাশ কৰে তেওঁৰ শিক্ষাৰ মান অৰ্থবহ কৰি তোলাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলক সময়ৰ সদ্ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে শ্ৰীমতী মুৰ্মুৱে সামাজিক আৰু ব্যক্তিগত জীৱনৰ মাজত সমতা ৰক্ষা কৰি চলাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে 2047 চনত আমাৰ দেশে উন্নত দেশ হিচাপে উপনীত হোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে যুৱ প্ৰজন্মৰ অৱদানৰ জৰিয়তে দেশৰ এই লক্ষ্য পূৰণ হ'ব শ্ৰীমতী মুৰ্মুৱে সমাজৰ প্ৰতিটো ক্ষেত্ৰতে মহিলাসকল আগবাঢ়ি যোৱাটো দেশৰ আৰু সমাজৰ বাবে গৌৰৱৰ বিষয় বুলি অভিহিত কৰিছে আজিৰ অনুষ্ঠানত ৰাজস্থানৰ ৰাজ্যপাল হৰিভাও বাগৰে পঞ্জাৱৰ ৰাজ্যপাল গুলাব চান্দ কাটাৰিয়া আৰু ৰাজস্থানৰ উপ মুখ্যমন্ত্ৰী প্ৰেম চান্দ বাইৰাৱা উপস্থিত থাকে মহাত্মা গান্ধীৰ জয়ন্তীৰ লগত সংগতি ৰাখি ৰাষ্ট্ৰসংঘই কালি আন্তঃৰাষ্ট্ৰীয় অহিংসা দিৱস পালন কৰে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিও গুটাৰেছে কয় যে ইউক্ৰেইনৰ পৰা ছুডান
পশ্চিম এছিয়াকে ধৰি বিভিন্ন ধ্বংসাত্মক কাৰ্যকলাপৰ মাজতে এই দিৱস পালন কৰা হয়। তেওঁ কয় যে মহাত্মা গান্ধীয়ে অস্ত্ৰ শস্ত্ৰ ক্ষমতাৰ বিপৰীতে মানৱতাৰ বাবে অহিংসাই পৰম ধৰ্ম বুলি বিশ্বাস কৰিছিল। ৰাষ্ট্ৰসংঘৰ সূচী আৰু গান্ধীৰ মতাদৰ্শ সন্দৰ্ভত আয়োজন কৰা বৈঠকত সাধাৰণ সভাৰ সভাপতি ফিলোমেন য়াঙে কয়, গান্ধীৰ সত্যাগ্ৰহৰ ধাৰণাই দক্ষিণ আফ্ৰিকাত নেলচন মেণ্ডেলা আৰু আমেৰিকা যুক্তৰাষ্ট্ৰত মাৰ্টিন লুথাৰ কিং জুনিয়ৰক প্ৰভাৱিত কৰিছিল। তেওঁলোকে গান্ধীজীৰ সত্যাগ্ৰহৰ শিকনিসমূহে সত্য আৰু ন্যায়ক প্ৰভাৱিত কৰিছিল বুলি প্ৰকাশ কৰে। ৰাষ্ট্ৰসংঘত ভাৰতৰ স্থায়ী প্ৰতিনিধি পি হৰিশে মহাত্মা গান্ধীয়ে ধৰ্মৰ পৰা শক্তি বল প্ৰয়োগ কৰি নহয়, সত্যৰ পৰা ক্ষমতা আৰু দমনৰ জৰিয়তে নহয়, নৈতিক সাহসৰ জৰিয়তে বিজয় সাব্যস্ত কৰিব পৰাৰ বিশ্বাসৰ কথাই ভাৰতক প্ৰতিফলিত কৰে বুলি অৱগত কৰে। শ্ৰীলংকা, ভিয়েটনাম আৰু জামাইকাকে ধৰি ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিসকলে মহাত্মা গান্ধীৰ অৱদানৰ কথা সোঁৱৰে। ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই মহাত্মা গান্ধীৰ জয়ন্তীত আন্তঃৰাষ্ট্ৰীয় অহিংসা দিৱস হিচাপে ঘোষণা কৰি শিক্ষা আৰু ৰাজহুৱা সজাগতাৰ জৰিয়তে অহিংসাক প্ৰতিষ্ঠিত কৰিব পৰা যায় বুলি অৱগত কৰে। হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি অন্ত পৰিব। শনিবাৰে ৰাজ্যখনৰ 90টা বিধানসভা সমষ্টিৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ দিনটোতে হাৰিয়ানা বিধানসভা নিৰ্বাচনৰো ভোটগণনা 8 অক্টোবৰত সম্পন্ন হ'ব। প্ৰচাৰৰ আজি অন্তিম দিনা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কালায়াত আৰু ছাফিদৌ বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰত অংশ লৈছে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আম্বালা বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ হৈ এটা পথ শোভাযাত্ৰাত অংশগ্ৰহণ কৰাৰ লগতে এখন ৰাজহুৱা সভাত অংশ ল'ব। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কেইবাটাও বিধানসভা সমষ্টিত নিজৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাইছে। ইফালে ইণ্ডিয়ান নেচনেল লোকদলৰ নেতা অভয় সিং চৌতালায়ো দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰত অংশ লৈছে। নিৰ্বাচন আয়োগে 5 অক্টোবৰ সন্ধিয়া 6:30 বজা পৰ্যন্ত এক্সিট পোল প্ৰকাশত নিষেধাজ্ঞা আৰোপ কৰিছে। ছপা মাধ্যম, বৈদ্যুতিন সংবাদ মাধ্যম বা আন কোনো সংস্থাই নিৰ্ধাৰিত সময়তকৈ পূৰ্বে যদি এক্সিট পোল প্ৰকাশ কৰিব নোৱাৰিব বুলি প্ৰকাশ কৰিছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। শ্ৰোতাসকলে, আমাৰ এই বাতৰি আকাশবাণী গুৱাহাটীৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপত শুনিবলৈ পাব। শেহতীয়া বা বাতৰিৰ বাবে আকাশবাণীৰ ফেচবুক পেজ এ আই আৰ নিউজ গুৱাহাটী, এক্স হেণ্ডেলত এ আই আৰ নিউজ জি এইচ ৱাই, ইউটিউবত এ আই আৰ নিউজ গুৱাহাটী আৰু ইনষ্টাগ্ৰামত এ আই আৰ নিউজ গুৱাহাটী ফ'ল' কৰিব পাৰে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে ইজৰাইল আৰু হিজবুল্লাৰ মাজত সংঘাত অব্যাহত থকাৰ মাজতে ভাৰতে লেবাননত শান্তিৰক্ষী বাহিনী প্ৰেৰণ কৰাৰ বাবে ভাৰতৰ প্ৰতি গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছে। পশ্চিম এছিয়াৰ পৰিস্থিতি সন্দৰ্ভত কালি সুৰক্ষা পৰিষদৰ এখন জৰুৰী বৈঠকত শ্ৰীগুটেৰেছে কয় যে ৰাষ্ট্ৰসংঘৰ শান্তিৰক্ষী বাহিনীয়ে লেবাননত সেৱা অব্যাহত ৰাখিছে। তেওঁ ৰাষ্ট্ৰসংঘৰ শান্তিৰক্ষী বাহিনীৰ সামৰিক আৰু অসামৰিক সদস্যসকলক দেশসমূহত সেৱা প্ৰদান কৰাৰ অৱদানক প্ৰশংসা কৰিছে। ভাৰতৰ প্ৰায় 900 নিৰাপত্তাৰক্ষীয়ে ৰাষ্ট্ৰসংঘৰ শান্তিৰক্ষী বাহিনীত সেৱা আগবঢ়াই আছে। বিহাৰৰ ভালেমান অঞ্চলত কেইবাখনো নৈৰ জলপৃষ্ঠ বৰ্তমান বিপদসীমাৰ ওপৰেৰে বৈ আছে। ৰাজ্যখনৰ গণ্ডক, কোচি, মহানন্দা, বাগমতী আৰু আন নৈৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত 17খন জিলাৰ 15 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে। গুৱাহাটীৰ সৰুসজাইৰ ক্ৰীড়া প্ৰকল্পত কাইলৈৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে একাদশ সদৌ অসম জুনিয়ৰ ছিনিয়ৰ লন বল ৰেংকিং প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। অসম লন বলিং সংস্থাই এই প্ৰতিযোগিতাৰ আয়োজন কৰিছে। আই এছ এল ফুটবল প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত ভুৱনেশ্বৰৰ কলিং ষ্টেডিয়ামত উৰিষ্যা এফ চি কেৰালা ব্লাষ্টাৰ্ছ এফ চিৰ মুখামুখি হ'ব। কেৰালা ব্লাষ্টাৰ্ছে ইয়াৰ পূৰ্বৰ খেলত নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ বিৰুদ্ধে 1-1 গ'লত ড্ৰ খেলি আই এছ এলৰ পইণ্ট তালিকাত 5ম স্থান দখল কৰিছে। ইফালে উৰিষ্যা এফ চিয়ে জামছেদপুৰ এফ চিক 2-1 গ'লত পৰাজিত কৰি পইণ্ট তালিকাৰ 10ম স্থান অধিকাৰ কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান মন কী বাতে আজি 10 বছৰ সম্পূৰ্ণ কৰে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে ৰাজস্থানৰ উদয়পুৰৰ মোহনলাল সুখাদিয়া বিশ্ববিদ্যালয়ৰ 32 সংখ্যক সমাৱৰ্তনত অংশগ্ৰহণ কৰিছে। হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি অন্ত পৰিব। শনিবাৰে ৰাজ্যখনৰ 90টা বিধানসভা সমষ্টিৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব।
ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটাৰেছে ইজৰাইল আৰু হিজবুল্লাৰ মাজত সংঘাত অব্যাহত থকাৰ মাজতে ভাৰতে লেবাননত শান্তিৰক্ষী বাহিনী প্ৰেৰণ কৰাৰ বাবে ভাৰতৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে। আৰু ISL ফুটবল প্ৰতিযোগিতাত আজি ভুৱনেশ্বৰৰ কালিং ষ্টেডিয়ামত উৰিষ্যা FC কেৰালা ব্লাষ্টাৰ্ছ FCৰ মুখামুখি হ'ব। আমাৰ এতিয়া বাতৰি ইমানতে শেষ হ'ল।